Hello students, very good evening to all of you. And here in this video I am going to provide you the summary of the lesson, the last lesson, difficult word meanings and all the question answers from the lesson, the last lesson. So aji ei tumalokok ei bishesh video tot moi good তেইখিনি কুৱেশ্যন আনচাৰে প্ৰভাইড কৰিম দ্য লাষ্ট লেচনৰ একচুৱেলি কি হয় যদিও তোমালোকে ক্লাছত কুৱেশ্যন আনচাৰবোৰ লিখা তথাপিও তোমালোকৰ মাজত দেখা যায় যে মেক্সিমামৰে স্পেলিংবোৰ বহুত মিষ্টেক হয় চ' এই ভিডিঅ'টো মই সেইকাৰণেই প্ৰভাইড কৰিলোঁ যাতে তোমালোকে এই ভিডিঅ'টোৰ দ্বাৰা সেই স্পেলিংখিনি মানে কাৰেক্ট কৰি ল'ব পাৰা তোমালোকে যাতে কাৰেক্টলি কুৱেশ্যন আনচাৰখিনি লিখিব পাৰা ইয়াতে মই কুৱেশ্যন আনচাৰবোৰ আজি তোমালোকক এক্সপ্লেইন কৰি দিয়া নাই কজ এই ভিডিঅ'টোত চামাৰী ডিফিকাল্ট ৱৰ্ড মিনিং এণ্ড গোটেইখিনি কুৱেশ্যন ভেৰি শ্বৰ্ট টাইপ কুৱেশ্যন এছে টাইপ কুৱেশ্যন গোটেইখিনিয়ে এড কৰা হৈছে চ' গোটেই কুৱেশ্যনখিনিয়ে এটা ভিডিঅ'ত এনেকৈ মানে এক্সপ্লেইন কৰাটো পচিবল নহয় যদি তোমালোকে ভাবা মই এই কুৱেশ্যনখিনি তোমালোকক এক্সপ্লেইন কৰি দিব লাগে তেতিয়া তোমালোকে মোক কমেণ্ট কৰি বা মোক পাৰ্চনেলি মেছেজ কৰি হ'লেও তোমালোকে মোক ক'ব পাৰা চ' মই চেষ্টা কৰিম তোমালোকৰ কাৰণে এই কুৱেশ্যনখিনি এক্সপ্লেইন কৰি দিবলৈ বা গোটেই চামাৰিটো বুজাই দিবলৈ লগতে যিখিনি তোমালোকক লাগে বেলেগ লেচনৰ হ'লেও তোমালোকে মোক ক'ব পাৰা যিখিনি তোমালোকৰ দৰকাৰ হয় মোক ক'বা মই তোমালোকক এনেকৈ ভিডিঅ' বনাই সহায় কৰিবলৈ চেষ্টা কৰিম চ' তোমালোকে ইমান ধৈৰ্যৰে এনেকৈ ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ